নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, বুধবাৰে সন্ধিয়া এই কাম কৰিলে সকলো দুখ কষ্টৰ পৰা মুক্তি লাভ হয়, তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, চাউল হৈছে হিন্দু দেৱ দেৱী পূজাত ব্যৱহাৰ কৰা অতি গুৰুত্বপূৰ্ণ দ্ৰব্য। চাউলক মা লক্ষ্মীৰ ৰূপ বুলিও মনা হয়। সেয়েহে যদি এই উপায়টি বুধবাৰে কৰিব পাৰে, তেন্তে সকলো ৰোগ ব্যাধি আঁতৰি যায়, লগতে দৰিদ্ৰতাও দূৰ হয়। বুধবাৰ দিনটি হৈছে গণেশ বাবাৰ দিন, আৰু এই দিনটিতেই গণেশ বাবাক সন্তুষ্ট কৰিবলৈ বহু লোকে বিভিন্ন উপায় কৰে। গণেশ বাবা হৈছে সিদ্ধিদাতা, বাধা বিঘিনী নাশ কৰোতা। সকলোৰে পূজা কৰাৰ আগতেই গণেশ বাবাৰ পূজা প্ৰথমেই কৰা হয়। এই উপায়টি যদি সন্ধিয়া সময়ত কৰে, তেন্তে অত্যন্ত মংগল হয়। সন্ধিয়া স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি একমুঠি চাউল ভালদৰে ধুই ল'ব। এইটো মনত ৰাখিব যাতে চাউলখিনি কোনো এটা ভঙা নাথাকে, নহ'লে কামত নাহিবও পাৰে। চাউলখিনি গণেশ বাবাৰ ওচৰত ৰাখি এগচি শুদ্ধ প্ৰদীপ জ্বলাই গণেশ বাবাৰ ভোগ নিবেদন কৰিব আৰু ভগৱান গণেশৰ কপালত সেন্দুৰৰ তিলক লগাব আৰু নিজেও লগাব। তাৰ পাছত সেই চাউলখিনি অলপ অলপকৈ তিনিবাৰ গণেশ বাবাৰ চৰণত নিবেদন কৰিব আৰু লগতে এই মন্ত্ৰটি 108 বাৰ জপ কৰিব। ঔম গং গণপতিয়ে নমঃ। যদি 108 বাৰ নোৱাৰে, তেন্তে 21 বাৰ হ'লেও জপ কৰিব। জপ কৰাৰ পাছত যিখিনি চাউল ৰখি গৈছে, সেই চাউলখিনি আপোনালোকে য'ত চাউল ৰাখে সেই ঠাইতে মিলাই দিব। এনে কৰিলে কোনোদিন আপোনাৰ অন্নৰ অভাৱ নহ'ব আৰু আপোনাৰ সকলো দুখ কষ্ট আৰু সমস্যা দূৰ হ'ব। আজিলৈ ইমানেই, ধন্যবাদ।